ভাৰত স্বাধীন হোৱাৰ ঐতিহাসিক ক্ষণৰ সাক্ষী আছিল তেওঁ। তেতিয়া তেওঁৰ বয়স নিচেই কম। সেই কুমলীয়া বয়সতে তেওঁ দেউতাকৰ সৈতে জড়িত হৈ পৰিছিল ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ বিভিন্ন কাৰ্যসূচীত। আজিও তেওঁ মনত সাঁচি ৰাখিছে তাহানিৰ সেই মধুৰতম স্মৃতিবোৰ। চাওক এই সন্দৰ্ভত এই বিশেষ প্ৰতিবেদন। দেউতাক আছিল এজন মুক্তিযোদ্ধা। ভাৰত ত্যাগ আন্দোলনৰ ভৰপক সময়ত তেওঁ জড়িত হৈ পৰিছিল দেউতাকৰ সৈতে। ব্ৰিটিছৰ বিৰুদ্ধে স্বাধীনতা সংগ্ৰামত কেইবাবাৰো কাৰাবাস খাটিছিল দেউতাকৰ সৈতে। সান্নিধ্য লাভ কৰিছিল বহুকেইজন সৰ্বভাৰতীয় পৰ্যায়ৰ স্বাধীনতা সংগ্ৰামীৰ। তেতিয়া তেওঁ এজন 12-13 বছৰীয়া কিশোৰ। এতিয়া সেই কিশোৰজনে পাৰ কৰিছে 80 বছৰৰ দেউনা। এইজন 80 বছৰীয়া ককা ভুৱন চেলেং। টিংখাঙৰ কাষৰীয় মাহমৰি সমষ্টিৰ অন্তৰ্গত শলমাৰী গাঁৱৰ এজন ব্যক্তিৰ চকুত আজিও সজীৱ হৈ আছে ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ মধুৰ স্মৃতি। দেউতাক প্ৰয়াত মুক্তিযোদ্ধা ভোগেশ্বৰ চেলেঙৰ সৈতে দিনে নিশাই ভাৰত ত্যাগ আন্দোলনৰ বিভিন্ন কাৰ্যসূচীত ভাগ লৈছিল ভুৱন চেলেঙে। দেউতা ভোগেশ্বৰ চেলেং মুক্তি যোৱা তেওঁ 42 চনৰ আন্দোলনত জঁপিয়াই পৰিছিলে, বন্দে মাতৰম কৰি জঁপিয়াই পৰিছিলে। তাৰ লগতে মোৰ 16 বছৰ বয়স হৈছিলে, ময়ো তেখেতৰ লগতে কিছুদিন অদল বদলকৈ মই জেলত আছিলোঁ প্ৰায় ছমাহমানত। এই কুশল কোঁৱৰ তেওঁক হেৰি ফাঁচি দিলে, কনকলতা ভোগেশ্বৰী ফুকন, সেই যুদ্ধখনতে একেলগতে যাম দেউতা জড়িত আছিলে। দেউতাই একদম সেই বিদেশী কাপোৰ জ্বলাই দিছিলে, তাৰ লগতে মই নিজেই গৈ একদম নিজৰ উপায়টো কেনেকৈ হেৰি দিম, এই দেশ স্বাধীন হোৱাৰ পাছতহে নায়কৰ নামটো দিলে, সেইটো ক'ব পাৰোঁ সম্পূৰ্ণ। গতিকে একদম আমাৰ যদি পৰিয়ালটোক যদি অকণমানে চৰকাৰে যদি প্ৰাৰ্থনা জনাইছোঁ, বন্দে মাতৰম, বন্দে মাতৰম, অলপ সহায় কৰিলে ভাল হ'ব। আন্দোলনৰ ভৰপক সময়ত অনুষ্ঠিত হোৱা ব্ৰিটিছ বিৰোধী কাৰ্যসূচীসমূহত দেউতাকক সহায় কৰিছিল তেওঁ। ইংৰাজ পুলিচৰ পৰা হাত সাৰিবলৈ কেতিয়াবা দিনৰ দিনটো ওখ গছৰ ওপৰত উঠি আশ্ৰয় লৈছিল এইজন ভুৱন চেলেঙে। সহ্য কৰিবলগীয়া হৈছিল বগা চাহাবৰ নানান অত্যাচাৰ। ভাৰত স্বাধীন হোৱাৰ পাছত ভাৰত চৰকাৰে পিতৃ তথা প্ৰয়াত মুক্তিযোদ্ধা ভোগেশ্বৰ চেলেঙক নায়ক উপাধি প্ৰদান কৰাৰ লগতে তাম্ৰপত্ৰৰে সম্বৰ্ধিত কৰিছিল। আমাৰ এই পিছপৰা অঞ্চলটোত এজন মুক্তিযোদ্ধাও আছে বুলি চৰকাৰ আজিলৈকে হয়তো খবৰেই নাই। আমি দেখাত আজি পৰ্যন্ত যি কষ্টৰে এজন মুক্তিযোদ্ধাও হৈ যি কষ্ট তেওঁলোকে ভোগ কৰিবলগীয়া হৈছে, জীৱন যাপন কৰিবলগীয়া হৈছে, অতিকৈ লজ্জাজনক। প্ৰতিখন চৰকাৰ আহিছে গৈছে, কিন্তু আজিলৈকে এওঁলোকক কোনো ভাল চকুৱে বা চোৱা নাই। সেয়েহে আমি এইবাৰ বিজেপি চৰকাৰ যি চলি আছে তেওঁলোকক আমি আমাৰ ৰাজগড় টাইম ছাত্ৰ সন্থাৰ পৰা আমি আহ্বান জনাইছোঁ যে যিকোনো প্ৰকাৰে এই কষ্টৰে চলি থকা পৰিয়ালটিক অকণমান চকু মেলি চাই যেন। কিন্তু আজি সেই মহান মুক্তিযোদ্ধাৰ পৰিয়ালটিৰ নাজল নাথল অৱস্থা। এটা জৰাৰ জীৰ্ণ জুপুৰিতে দৰিদ্ৰতাৰ মাজেৰে জীৱন যাপন কৰিছে ভুৱন চেলেঙৰ পৰিয়ালটোৱে। বাঁহৰ উৱলা পেৰৰ ঘৰখনত আজিও ভুৱন চেলেঙে সযতনে সংৰক্ষণ কৰি ৰাখিছে দেউতাকৰ দিনৰ তাম্ৰপত্ৰ, সাঁচিপাতৰ পুথি আদি আপুৰুগীয়া সম্পদসমূহ। মনত সজীৱ কৰি ৰাখিছে স্বাধীনতা সংগ্ৰামৰ বহু অলিখিত ইতিহাস। দেউতাক ভোগেশ্বৰ চেলেঙৰ দিনত সামাজিক অনুষ্ঠান প্ৰতিষ্ঠানৰ নামত বহু মাটি সম্পত্তি দান হিচাপে আগবঢ়োৱা পৰিয়ালটোৰ আজি পুতৌ লগা অৱস্থা। সেয়ে দৰিদ্ৰ পৰিয়ালটোৰ প্ৰতি অকণমান সুদৃষ্টি দিবলৈ চৰকাৰ তথা দল সংগঠনৰ প্ৰতি আহ্বান জনাইছে ভুৱন চেলেঙৰ লগতে স্থানীয় ৰাইজে। টিংখাঙৰ পৰা দীপক গগৈৰ প্ৰতিবেদন, ই টিভি, ভাৰত অসম।